সকলোকে ৰঙালী বিহুৰ হিয়া ফাটি চিটি যোৱা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। তো আজি যোনটো ভিডিঅ' আছে বিহু স্পেচিয়েল, তো ইয়াতে মই আজি বিহু কেনেদৰে ড্ৰ কৰিব পাৰি আপোনালোকক শিকাম। তো বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। আৰু বিহু বুলি আপোনালোকক সৰুকৈ এটা ৰিকুৱেষ্ট কৰিছোঁ, যদি চেনেলটো প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধুৰ সৈতেও শ্বেয়াৰ কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। একদম প্ৰথমতে ইয়াতে মই কি কৰিম, এটা বেছ ষ্ট্ৰাকচাৰ এটা বনাই ল'ম। ৰাফ স্কেচ বুলি যোনটো কয় সেইটো প্ৰথমতে বনাই ল'ম। ক'ত কি হ'ব প্ৰথমতে কম্পজিশ্যনটো আমি ইয়াত বনাই ল'ম। হাত কেনেকৈ হ'ব, ভৰি কেনেকৈ হ'ব, বডিটো কি শ্বেপত থাকিব, সেইটো আমি জাষ্ট এটা চিম্পল ৰাফলি বনাই ল'ম। যেনেকৈ এইটো মই নাচনীজনী বনাইছোঁ, জাষ্ট হাতখনেৰে নাচি আছে, মানে কেনেকৈ থাকিব কম্পজিশ্যনটো আমি বনাই ল'ম। ইয়াতে মই এটা ঢুলীয়া বনাম। এইটো মানে আমি গাইডলাইন হিচাপে ইউজ কৰিম। তো যোনটো আমাৰ গাইডলাইন আছে সেইটো ৰেডি হৈ গ'ল। এতিয়া ইয়াৰ ওপৰত আমি ভালদৰে ডিটেইলকৈ আমি ড্ৰ কৰিম। ড্ৰয়িঙৰ কাৰণে আপুনি একদম লাইট পেঞ্চিল ইউজ কৰিব, যেনেকুৱা HB হওক বা 2B হওক। বেছি আমি ডাৰ্ক কৰি পিনে ড্ৰ নকৰোঁ, কাৰণ এইটো আমি ৱাটাৰ কালাৰ কৰিম। চ' ৱাটাৰ কালাৰ ওপৰত যদি আমি পেঞ্চিলবিলাক বেছিকৈ দেখা পায় তো ইমান ভাল নালাগিব। ষ্টিল মই ইয়াতে ভালকৈ ভিজিবল হ'ব কাৰণে অকণমান বেছি ডাৰ্ককৈ ড্ৰ কৰিছোঁ। আপুনি একদম লাইটকৈ ড্ৰ কৰিব। ভিডিঅ'টো অকণমান দীঘলীয়া কাৰণ ইয়াতে মই আপোনাক একদম ষ্টেপ বাই ষ্টেপ শিকাই গৈ আছোঁ কেনেদৰে আপুনি স্কেটছ কৰিব, কেনেদৰে কালাৰ কৰিব, কালাৰ কি প্ৰচেছত কৰে, একদম ষ্টেপ বাই ষ্টেপ আপোনাক শিকাম। তো সেইকাৰণে যোন ভিডিঅ'টো আছে অকণমান দীঘলীয়া। যদি আপুনি শিকিব বিচাৰিছে ড্ৰয়িংটো, তো ভিডিঅ'টো আপুনি ভালদৰে চাওক। আৰু যদি আপুনি শিকিব খোজা নাই, এনেই আপুনি পালং পুলুংকৈ ইয়াতে ভিডিঅ'টো চাই আছে, তো আপুনি স্কিপ কৰি পিনে যাব পাৰে। মানে এইটো বেচিকেলি মই ড্ৰয়িংটো মই যোনসকল মানে ভালদৰে ড্ৰয়িং কৰে তেওঁলোকৰ বাবে বনাইছোঁ, যাতে ভালদৰে চাওক ড্ৰয়িংটো, অকণমান শিকে। তো ভিডিঅ'টো সেইকাৰণে অকণমান দীঘলীয়া। নাচনীগৰাকীৰ ড্ৰয়িংটো হৈ গ'ল। এতিয়া আমি ঢুলীয়াজনক বনাম। একেই টেকনিক যেনেকৈ আমি ৰাফ স্কেচটো বনাইছিলোঁ, সেইটো আমি গাইডলাইন হিচাপে লৈ পিনে আমি তাত ভালদৰে বনাম। আৰু ইয়াতে আমাৰ যোনটো ড্ৰয়িং আছে সেইটো ৰেডি হৈ গ'ল। আপুনিও এনেদৰে ড্ৰয়িংটো বনাই লওক। ইয়াৰ পিছত আমি ইয়াতে কালাৰ কৰিম। কালাৰৰ বাবে মই ইয়াতে ৱাটাৰ কালাৰ ইউজ কৰিম। আপুনি চফ্ট পেষ্টেল, অইল পেষ্টেল আৰু যি যি কালাৰ আছে চববোৰ আপুনি কৰিব পাৰে। মই ইয়াতে ৱাটাৰ কালাৰ কৰিম। তো ৱাটাৰ কালাৰৰ কাৰণে ইয়াতে মই প্ৰথমতে এটা বেছ লেয়াৰ এটা বনাই ল'ম। একদম লাইট কৰি পিনে এটা লেয়াৰ বনাম। বহুত এনেকুৱা আছে মানে মই দেখিছোঁ, প্ৰথমতে একদম ডাৰ্ক কৰি পিনে কালাৰটো কৰি লয়। তো এনেকুৱা প্ৰথমতে আপুনি কৰিব পাৰে, কিন্তু ৱাটাৰ কালাৰৰ টেকনিক সেইটো নহয়। প্ৰথমতে আমি একদম লাইটকৈ গোটেই যোনটো আমাৰ পেইণ্টিংখন আছে এটা বেছ লেয়াৰ এটা আমি কৰি ল'ম একদম লাইটকৈ। আৰু বিহু বুলি পিনে মই আপোনাক সৰুকৈ এটা ৰিকুৱেষ্ট কৰিছোঁ, আপুনি যদি ভিডিঅ'টো চাই ভাল পাইছে তো তলত ছাবস্ক্ৰাইব বাটনটো আছে, ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' লৈ আহি থাকোঁ। তো ধুনীয়াকৈ ছাবস্ক্ৰাইবটো আছে বিহু বুলি পিনে দবাই দিয়ক, হৈ যাব, বেলেগ একো নালাগে। তো এতিয়া আমি যোনখন ড্ৰয়িং আছে ড্ৰয়িঙৰ কথাই এতিয়া ক'ম। আমি ড্ৰয়িঙত আমি প্ৰথমতে বেছ লেয়াৰটো আমি প্ৰথমতে বনাই ল'ম। ইয়াতে মই আপোনাক কালাৰৰ নামবিলাক কৈ নাথাকোঁ, কি কালাৰ লৈছোঁ কি কালাৰ লোৱা নাই। ওপৰৰ পিনে কালাৰবিলাক আছে একদম নেচাৰেল কালাৰ হয়, যোনবিলাক আমি সহজে পাই যাওঁ সব কালাৰ, য়েল্ল' গ্ৰীণ পিংক ৰেড গ্ৰীণ গোটেইবিলাক কালাৰ আছে, নেচাৰেল কালাৰ হয়। তো মই তাৰ পৰা লৈ আছোঁ, আপুনি তাৰ পৰা চাই ল'ব কি কি কালাৰ মই লৈ আছোঁ।
এতিয়া চাগে আপোনাৰ ড্ৰয়িংখন দেখি পিনি এনেকুৱা লাগি আছে যে কি এইবিলাক কালাৰ কৰিছে, একো কালাৰ চালাৰ কৰিব নাজানে, এনেই আহিলে আৰু ক'ৰবাৰ পৰা কালাৰ শিকাবলৈ। কিন্তু এনেকুৱা নহয়, আমি যোনটো ৱাটাৰ কালাৰ আছে, যেতিয়া আমি বেছ লেয়াৰটো আমি এনেকৈ বনাম, তো প্ৰথমতে দেখাত এনেকুৱাই হ'ব, মানে লাগিব যে আমাৰ কালাৰ হোৱা নাই, ফেড ফেড হৈছে, পানী পানী হৈছে, কিন্তু কালাৰটো আমাৰ ভালদৰে হৈ আছে। এইটোৱে টেকনিক হয়, প্ৰথমতে লাইট কৰি পিনে কৰে, তাৰপিছত ডাৰ্ক কৰি পিনে কৰে। আপুনি এইটো যেতিয়া প্ৰথম লেয়াৰটো দিব, আপোনাৰো এনেকুৱা লাগিব যে কালাৰটো হোৱা নাই, ড্ৰয়িংখন হোৱা নাই, একদম বেয়া হৈ যাব ড্ৰয়িংটো। কিন্তু নহয়, আপুনি কৰি থাকক, আপোনাৰ নিশ্চয় ভাল হ'ব। এতিয়া আপুনি অলপ পিছত চাব মোৰ ড্ৰয়িংখন মানে কিমান ভাল হ'ব। এতিয়াতো একদম পানী পানী টাইপ লাগি আছে, এইটো বেছ লেয়াৰ হয়। যেতিয়া আমি ইয়াৰ ওপৰত আৰু এটা লেয়াৰ দিম, তাৰপিছত আমাৰ যোনখন পেইণ্টিং আছে সেইখন বেছি ভাল লাগিব। এয়া আমাৰ প্ৰথম লেয়াৰটো হৈ গ'ল। ইয়াৰ পিছত আমি পেইণ্টিংখন শুকাবলৈ দিম। যেতিয়া শুকাব, ইয়াৰ ওপৰত আমি আৰু এটা লেয়াৰ দিম। তাৰপিছত আমাৰ যোনখন ড্ৰয়িং আছে সেইখনৰ অকণমান বেছি ভাল দেখা হ'ব। পানী পানী যোনটো প্ৰথমতে আছিলে সেইটো নাইকিয়া হ'ব, আৰু যোনটো আমি কালাৰ ল'ম তাৰ ওপৰত আমি বেছিকৈ পানী ইউজ নকৰোঁ, যাতে কালাৰটো পানী পানী টাইপ বেছিকৈ নালাগে, কালাৰটো ডাৰ্ক হ'ব, তো বেছিকৈ আপুনি পানী ইউজ নকৰিব। তাৰপিছত আমি যিমান ডিটেইলিংবিলাক আছে আমি কৰি যাম। ছেকেণ্ড লেয়াৰটো আমাৰ কমপ্লিট হৈ গ'ল। ইয়াৰ পিছত আপুনি ইয়াক শুকুৱাই পিনে ইয়াৰ ওপৰত আকৌ এটা লেয়াৰ বনাব পাৰে, কিন্তু নবনালেও হ'ব। মই এটা আপোনাৰ চিম্পল টিপছ এটা দি আছোঁ। আপোনাৰ ওচৰত যদি কালাৰ পেঞ্চিল আছে, কালাৰ পেঞ্চিল আপুনি ইউজ কৰিব পাৰে। ইয়াতে মই গোটেই যোনটো আপোনাৰ লাষ্ট ডিটেইলটো আছে সেইটো মই কালাৰ পেঞ্চিলৰে গোটেই ডিটেইলটো বনাই ল'ম। এইটো একদম চিম্পল টিপছ হয়, একদম লাষ্টত আপুনি কৰিব পাৰে। কিন্তু যদি একদম ৱাটাৰ কালাৰতে আপুনি কৰিব বিচাৰে, আপুনি কৰিব পাৰে, লেয়াৰ বনাই যাওক।
দুই নম্বৰ লেয়াৰটো যেতিয়া কমপ্লিট হ'ব শুকুৱাব দিব, তাৰপিছত আৰু এটা লেয়াৰ বনাব, তাত আকৌ অকণমান ডাৰ্ক হিচাপে হ'ব। তো তেনেকৈ আপুনি কৰি যাব পাৰে। কিন্তু মই ইয়াতে একদম সহজে কালাৰ পেঞ্চিল আছিলে মোৰ লগত, তো কালাৰ পেঞ্চিলেৰে গোটেইখিনি মই ইয়াতে কমপ্লিট কৰি ল'ম। আৰু এনেদৰে আপুনি বহুত সহজে বিহু ড্ৰয়িং এটা বনাব পাৰে। তো আজি ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই আপুনি ভাল পাইছে আৰু চেনেলটোত প্ৰথমবাৰ আহিছে, ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুৰ সৈতেও শ্বেয়াৰ কৰিব।